আশাৰে জুৰিব চাকী মুকুতিৰে বেৰি দি দাৱৰে নথব ঢাকি দেখিলা পাত কৰম ৰাখিবে জ্ঞানৰে মণি পোহ বিচাৰি নমস্কাৰ, পোহৰ বিচাৰি অনুষ্ঠানলৈ সকলোকে আদৰণি জনাইছোঁ। মই সুস্নাতা। নমস্কাৰ, মই মুনীন কাকতি। যেতিয়াই সাক্ষৰতা অভিযাননো কি, সাক্ষৰতা অভিযানৰ পৰিসৰ কিমান, সাক্ষৰতা অভিযানে সমাজত কি প্ৰভাৱ পেলাইছে আদি প্ৰশ্নৰ উদয় হয়, তেতিয়াই সাক্ষৰতা অভিযানত নতুন দিশৰ সূচনা হয়। সাক্ষৰতা অভিযান সেয়েহে সমাজ সংস্কাৰৰ আহিলা হৈছে, উন্নতিৰ জখলা হৈছে আৰু চৰকাৰী যোজনাৰ বাহক হৈছে। লাহোৱালৰ দৰে ভিতৰুৱা অঞ্চল এটাত এগৰাকী স্নাতকোত্তৰ শ্ৰেণীৰ ছাত্ৰীৰ মাতৃ এগৰাকীয়ে যেতিয়া চাইকেল চলাবলৈ শিকে, সেই অঞ্চলৰ সকলোৱে আচৰিত হৈছিল। ইয়াৰ পিছত তেওঁ নিজৰ চখৰ বাবে কৰা নাছিল, তেওঁ কৰিছিল সাক্ষৰতা অভিযানৰ বাবে। তেওঁ কিয় চাইকেল চলাবলৈ শিকিলে তাৰে আভাস এটি লোৱা হওকচোন। বৰ্ষাকালত পানীয়ে দুংবন্ধা কেঁচা আলিবোৰ যেতিয়া অতিপাত দুৰ্গম হৈ পৰে, তেতিয়া মানুহৰ জীৱনৰ গতিও যথেষ্ট লেহেম হৈ পৰে, বহু ক্ৰিয়া স্থবিৰ হয়। তথাপি যি কাৰ্যৰ অবিৰাম গতিত আউল নালাগে, সেয়া হ'ল জীৱিকাৰ কাৰণে কৰা মানুহৰ সংগ্ৰাম আৰু উৎকৰ্ষ সাধনৰ কাৰণে চলোৱা অভিপ্ৰায়। এই অভিপ্ৰায়ৰ এক গুৰুত্বপূৰ্ণ দিশ হ'ল শিক্ষা লাভ। ঘৰুৱা পৰিৱেশ যেতিয়া অনুকূল হয়, তেতিয়া শিক্ষাৰ গোটেই প্ৰক্ৰিয়াটোতে সোণত সোৱগা চৰোৱাৰ দৰে হয়। সাক্ষৰতা অভিযানৰ লগত আপুনি কেনেভাৱে জড়িত বাৰু? সাক্ষৰতা অভিযানৰ লগত মই সক্ৰিয়ভাৱে জড়িত, যিহেতু পঞ্চায়ত লেভেলত যিখন আমাৰ পঞ্চায়ত সমিতি গঠন হৈছে, সেই সমিতিখনত আমি সম্পাদক হিচাপে বৰ্তমান আমি কাম কৰি আছোঁ 92ৰ পৰাই। গতিকে আমি যিমানখিনি কাম আগবাঢ়িছে, আমি নিৰক্ষৰ লোকসকলক সাক্ষৰ কৰিব লাগে, আমি সিমানখিনি নোৱাৰিলোঁ। আমি অন্তত 30% আমি মানে নিৰক্ষৰ লোকসকলক সাক্ষৰ কৰি তুলিছোঁ। আমি গম পাইছোঁ যে আপুনি আৰু আপোনাৰ পৰিবাৰ মিছেজ যে একেলগে এই সাক্ষৰতা আন্দোলনত যথেষ্ট পৰিমাণে কাম কৰিছে, এতিয়া ইজনে সিজনক কেনেভাৱে আগবঢ়াই নিছে এই কামটোত? এই কামটোত আমি ক'বলৈ গ'লে এতিয়া কাৰণ একে ঘৰৰ মানুহে যেতিয়া দুয়োজনে গিৰিয়েক ঘৈণীয়েকে দুয়োজনেই মানে সাক্ষৰতা অভিযানত যেতিয়া নামিছে, গতিকে মানুহে হয়তো বহুতে ক'বও এই কিবা এটা টকা পইচা পাইছে কিবা পাইছে, কিন্তু আমাৰ টকা পইচাৰ লগত কথা নাই। যিহেতু আমি টকা পইচা নহ'লেও আমি যিখিনি আমাৰ জ্ঞান আমাৰ আমি গঠন কৰিলোঁ বা ল'লোঁ, সেইখিনি জ্ঞান যাতে আমি আন দহজনকো আমি বিলাব পাৰোঁ, তাৰ কাৰণেই আমি এই সাক্ষৰতা অভিযানত মই নিজে শিক্ষক হিচাপে নামিছোঁ, যদিও তাৰ উপৰিও মই মোৰ পৰিবাৰকো মই এই ক্ষেত্ৰত আগবঢ়াই দিছোঁ। ইমান পিছপৰা অঞ্চল এটাত পৰা তেওঁ বেলেগ বেলেগ ঠাইলৈ, লাহোৱাললৈ বা গুৱাহাটীলৈ বিভিন্ন কামত যাব লগা হয়, এইটো গাড়ী মটৰ তেনেধৰণে নচলে, কেনেধৰণে ইয়াৰ পৰা অহা যোৱা কৰে বাৰু? ইয়াৰ পৰা মানে আমাৰ এতিয়া বতৰটো ডাৱৰীয়া, বাৰিষা বতৰ হ'লে মানে অলপ দিগদাৰি হয়, বাছতে আমি যোৱাৰ ব্যৱস্থাটো কৰি দিওঁ, নহ'লে প্ৰায় চাইকেলতেই যায়। ইয়াৰ পৰা আপোনাৰ ডিকমলৈকে যায়, ডিকমৰ পৰা এইডোখৰ বাছত যায়। চাইকেল চলাব জানে ইয়াতেই নহয়, আপোনাৰ আহমেদাবাদতো চাইকেল চলাই তেনেকৈ দেখুৱাইছে।
কেনেকৈ মই চাইকেল ফুৰাবৰ কাৰণে ময়ে শিকাই দিছোঁ, কাৰণ মই চাইছোঁ যে বাছত যাবলৈ হ'লে সদায় পইচা দিবলগীয়া হয়, সদায় পইচা নোপাওঁ কিমান দিব, সেইকাৰণে চাইকেলখন শিকি ল'লোঁ। এইডোখৰত এই ডিকমলৈ যদি যাব পাৰে তাৰপৰা ভাড়াটো কম, আৰু নহ'লে ইয়াৰ পৰা আমাৰ যাবলগীয়া হ'লে ভাড়াটো বৰ বেছি, সেইটো কাৰণেই মই চাইকেল শিকোৱাটো তাইক হেৰি কৰিলোঁ, গতিকে চাইকেলো মই কিনি দিলোঁ। লাহোৱাল অঞ্চলৰ ফুকনখাট গাঁৱৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক ৰত্নেশ্বৰ কোঁৱৰৰ পত্নী শ্ৰীমতী কুসুমী কোঁৱৰে ইতিমধ্যে সাক্ষৰতা অভিযানত নিজকে প্ৰস্তুত কৰাৰ অৰ্থে আহমদাবাদতো কৰ্মশালাত যোগদান কৰি আহিছে। ভিতৰুৱা গাঁওখনৰ পৰা বিভিন্নজনক সাক্ষৰতা অভিযানত যোগ দিয়াবলৈ প্ৰেৰণা দিয়াৰ বাবেই হওক বা মেল মিটিঙত যোগ দিয়াৰ কাৰণেই হওক, তেখেতে চাইকেল চলাব লোৱাটো এটা ব্যক্তিত্বৰ ইতিবাচক দিশ হৈ পৰিছে। তেখেতৰ অক্লান্ত পৰিশ্ৰম আজি বহুতৰ কাৰণে উদগনিমূলক হোৱাৰ উপৰিও দিশ প্ৰদানকাৰী উদাহৰণ হৈছে। এইখিনি হৈ যোৱাৰ পাছতে আমাৰো এতিয়া এই সম্পৰ্কে মই ক'বলৈ বিচাৰিছোঁ যে অংকু উমলা ঘৰৰ কথাখিনি হ'ল যে আমি হয় সাক্ষৰতা কাম কৰি সাক্ষৰতা পালোঁ, সাক্ষৰতাৰ পাছত আমি ভাবিলোঁ সমতা মঞ্চই এখন যে আমাৰ পঞ্চায়ত ভিত্তিত এখন এখনকৈ আমি অংকু চলাম, সেই অংকুখিনিয়ে কি হ'ব আমাৰ ভৱিষ্যতৰ যিখিনি আমি শিক্ষা দিয়া হ'ব সেইখিনি যেন তেওঁলোকে হ'ব দেশৰ নাগৰিক আৰু আমাৰ হ'ব এখন কৰিবলগীয়া কৰ্তব্য। যিখিনি ল'ৰা ছোৱালী উন্নত কৰি পিনি আমি চাৰি বছৰত আমি ভাল ধৰণে উন্নত কৰি ল'ব পাৰোঁহে এটা শিশু, সেই সময়তে আমি সেই প্ৰাথমিক বিদ্যালয় কৰ শ্ৰেণীটোত নাম ভৰ্তি কৰি দিয়া হ'ল। চাৰি বছৰ পৰা 5 বছৰতে ভৰ্তি কৰি দিয়া হ'ল, আমাৰ আছিলে 3 বছৰৰ পৰা 6 বছৰ। আপুনি এই কামত কিমান সময় দিয়ে প্ৰতিদিনে? 7-8 ঘণ্টা দিয়া হয়। আচ্ছা, আমি এতিয়া দেখা পাইছোঁ যে আমাৰ যিখিনি স্বেচ্ছাসেৱী আছে সেই স্বেচ্ছাসেৱীসকলে দৈনন্দিন কাম কৰি কৰি মানে এটা অনিয়া ভাৱ পাইছে, এই ক্ষেত্ৰত আপুনি কি? এইখিনি আমি চৰকাৰক চাপৰ কৰিব লাগিব, যিহেতু আমি বিনা পইচা আমি কাম কৰিব নোৱাৰোঁ, সেইকাৰণে এই জ্ঞান বিজ্ঞান সমিতি অসমে আমাৰ লাহোৱাল ব্লকত এই আঁচনিখনৰ অংকু উমলা ঘৰৰ আঁচনিখন দাখিল কৰিব লাগিব আৰু দাখিল কৰি চৰকাৰক হেঁচা প্ৰয়োগ কৰিব লাগিব। প্ৰাক প্ৰাথমিক শিক্ষা আৰম্ভ কৰাৰ নামৰ কাৰণে আমি নাম দি লৈছোঁ অংকু উমলা ঘৰ, আৰু অংকু উমলা ঘৰৰ জৰিয়তে যে আমাৰ যিখিনি শিক্ষা পাব লাগে প্ৰাথমিক শিক্ষা সাৰ্বজনীন কৰিবৰ কাৰণে অংকু উমলা ঘৰ চলা হৈছে, আৰু সেই অংকু উমলা ঘৰ চলাই থকা আজি 7-8 বছৰ পাছতো আমাৰ যিহেতু যিমান স্বেচ্ছাসেৱীভাৱে আমি কাম কৰি আছোঁ বুলি আমি ভাবিছোঁ, কিন্তু আমাৰ সমস্যা হৈছে যে আমি স্বেচ্ছাসেৱীভাৱে যিমানেই কাম নকৰোঁ কিন্তু আমাৰ এটা সমস্যা আছে যে আমাৰ টকা পইচাৰ সমস্যা আছে। এখন ঘৰৰ পৰা যেতিয়া এগৰাকী মহিলা ওলাই আহে যথেষ্টখিনি ঘৰত কাম ক্ষতি হৈ আহে, গতিকে সেই ক্ষতিখিনিৰ উপৰিও আমি যে এটা মহান উদ্দেশ্যলৈ আহিছোঁ যে আমাৰ যিখিনি ল'ৰা ছোৱালী বাদ পৰি থাকে, ল'ৰা ছোৱালী স্কুল নোযোৱাকৈ থাকে, সেই ল'ৰা ছোৱালীখিনিক আমি কেনেকৈ স্কুললৈ আনিব লাগে। কুসুমী কোঁৱৰৰ আঁচনিয়ে বাস্তৱ ৰূপ লোৱাটো উন্নতিৰ দিশত এক নতুন স্বাক্ষৰ হ'ব, এটা বৃহৎ অৱদান হ'ব। প্ৰাকৃতিক দুৰ্যোগ কাৰো কাম্য নহয় তথাপিও দুৰ্যোগ হয়, ধন জন হানি কাৰো আকাংক্ষা নহয় তথাপিও হানি হয়। প্ৰাকৃতিক দুৰ্যোগ ৰোধ কৰিব নোৱাৰিলেও কম কৰিব পৰা বিদ্যা আমাৰ মানুহৰ আছে, অসমৰ বিভিন্ন ঠাইত তাৰ প্ৰচেষ্টা বিদ্যমান। মানৱ জীৱনৰ সৰ্বাংগীন বিকাশ আৰু উন্নয়নৰ অৰ্থে সেৱা আগবঢ়াই অহা বিশ্বস্তৰৰ সংস্থা ইউনিচেফে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ ক্ষেত্ৰত মুঠতে 2টা প্ৰাকৃতিক দুৰ্যোগক চিনাক্ত কৰিছে। বিশ্বত প্ৰাকৃতিক দুৰ্যোগ বুলি পৰিচিত হোৱা মুঠ 32টা দুৰ্যোগৰ ভিতৰত অসমৰ ক্ষেত্ৰত প্ৰযোজ্য হোৱা প্ৰাকৃতিক দুৰ্যোগ 2টা হ'ল বানপানী আৰু ভূমিকম্প। বাৰম্বাৰ বানপানীৰ গৰাহত পৰা দৰং জিলাৰ চিপাঝাৰ উন্নয়ন খণ্ডৰ অধীনৰ গৰুখুটি অঞ্চলটিত প্ৰাকৃতিক দুৰ্যোগ ব্যৱস্থাপনাৰ কৰ্মশালা এখন অলপতে অনুষ্ঠিত হৈ যায়। ইউনিচেফে ৰাজ্যখনত 2000 তেনে কৰ্মশালাৰ আয়োজনৰ প্ৰস্তাৱ আগবঢ়াইছিল যদিও প্ৰথম অৱস্থাত ৰাজ্যখনে 200 কৰ্মশালাৰহে আয়োজন কৰিবলৈ সক্ষম হয়। চিপাঝাৰ উন্নয়ন খণ্ডৰ অধীনত অৱশ্যে 11খন গাঁও পঞ্চায়ততে এনে কৰ্মশালাৰ আয়োজনৰ সফল সামৰণি পৰে। এই কৰ্মশালাৰ জৰিয়তে প্ৰাকৃতিক দুৰ্যোগৰ সময়ত ল'বলগীয়া সাৱধানতা আৰু প্ৰস্তুতিৰ বিষয়ে ৰাইজক অৱগত কৰা হয়। সমগ্ৰ বিশ্বতে
বর্তমান কালত মহামারী ব্যাধিবুরৰ বিৰুদ্ধে ফলপ্রসূ পদক্ষেপ লব পৰাৰ পিছত তেনে ব্যাধিবুৰত মৃত্যুৰ কবলত পৰা লোকৰ সংখ্যা কমে কমে গৈছে। আনপিনে কিন্তু প্রাকৃতিক আৰু মানুহে সৃষ্টি কৰা দুর্যোগৰ প্ৰভাৱত মানুহৰ মৃত্যুৰ সংখ্যা বাঢ়ি গৈছে। একবিংশ শতিকাত প্রাকৃতিক দুর্যোগক আটাইতকৈ প্রলয়ংকৰী বুলি এক প্ৰকাৰে ভবা গৈছে। প্রাকৃতিক দুর্যোগের সময়ত সেয়েহে ধন আর জনহানির পরিমাণ যথাসম্ভব হ্রাস করাটো আজি বিশ্বৰ সন্মুখত প্রধান প্রত্যাহ্বান স্বরূপ হৈছে। উন্নয়নশীল দেশসমূহৰ জনসাধারণের মাজত শিক্ষার আর শিক্ষিতর ক্রমে মান আর সংখ্যা কম হওয়ার কারণে কোনো প্রচার মাধ্যমে বিশেষ প্রসারতা লাভ নকরে। গতিকে ব্যক্তিগত অনানুষ্ঠানিক আর স্বয়ংসেবী প্রচার প্রক্রিয়াবোৰৰ উপর অধিক গুরুত্ব আরোপ করা হয়েছে। তারই ফলশ্রুতিত আসলতে কর্মশালাবুর বিভিন্ন ধরনে বিভিন্ন ঠাইত বেলেগ বেলেগ সময়ত আয়োজিত হয়েছে। প্রাকৃতিক দুর্যোগের প্রত্যাহ্বানের ক্ষেত্রে আজিও এক সংক্ষিপ্ত ধারণাত উপনীত হবপরা বিধর হওয়া নাই, কারণ প্রত্যেক দেশরে প্রাকৃতিক অবস্থা আর তারপর উদ্ভব হবপরা দুর্যোগের প্রকৃতি আর পরিমাণ বেলেগ ধরনের। গতি স্থানীয় সমস্যা হিসাবে গণ্য করে তেনে অবস্থাত উদ্ভব হবপরা অসুবিধাবর সমাধানও স্থানীয়ভাবে করবো দরকারি বিষয়। জ্ঞান বিজ্ঞান সমিতির সৌজন্যত আয়োজিত আর গরুখুঁটি প্রাথমিক বিদ্যালয়ত অনুষ্ঠিত এই কর্মশালার লগত সঙ্গতি রাখি এখন প্রাচীর পত্রিকাও সেদিনা উন্মোচন করা হয়। একে সময়তে একে বিষয়ের উপরতে দিঘির পারর বতাবাড়ি প্রাথমিক বিদ্যালয়তো কর্মশালা চলে। এই কর্মশালাখনত অবশ্যই গুৱাহাটী বিশ্ববিদ্যালয় আর অসম আয়ুর্বেদিক কলেজের পর অহা সমল ব্যক্তির যোগদানের কারণে সাধারণ রাইজে বিষয়টির উপর অধিক কথা জানার সুবিধা পায়। এনে ধরনের কর্মশালাবুরত সমল ব্যক্তির ব্যবহার আর যোগদানের এপিনে যেনেকৈ গোটেই বিষয়টির উপর নতুন দিশর আলোকপাত হওয়ার সম্ভাবনা থাকে, আনপিনে তেনেকৈ সমল ব্যক্তিয়ে নতুন পরিস্থিতির অভিজ্ঞতা পোৱাৰ সম্ভাবনাও থাকে। সেয়েহে বিশ্বস্তরের সংগঠনের দ্বারা আয়োজিত যিকোনো প্রশিক্ষণ বা কর্মশালাত সমল ব্যক্তি, অভিজ্ঞ ব্যক্তি আর পারদর্শী ব্যক্তি আদির সহযোগক উৎসাহজনক বিষয় হিসাবে গণ্য করা হয়েছে। চাহ শিল্পই অসমৰ অর্থনৈতিক দিশত প্রভাব পেলাইছে, আনকি তেওঁলোকৰ সংস্কৃতিয়ে আমাৰ অসমীয়া জনজীৱনতো প্রভাব পেলাইছে, কিন্তু শিক্ষাৰ ক্ষেত্ৰত তেওঁলোক এতিয়াও পিছ পৰি আছে। সেয়েহে তেওঁলোকৰ মাজতো সাক্ষৰতা অভিযান সোমাই পৰিছে। আহকচোন তেনে এটি দৃষ্টান্ত তেওঁলোকৰ পৰা আমি চাওঁ। খাইলো না পড়ে যে হইল হামদের দশা, তবু কাকে করব ভরসা, না পড়ে যে হইল হামদের দশা, তবু কাকে করব ভরসা। আমার রাজ্যখন অনেক জনগোষ্ঠীরে ভরা, অসমৰ মূল সুঁতিৰ লগত নিজকে যদিও চাহ জনজাতিৰ লোকসকলে মিলাই দিছে আৰু আজি অসমৰ আৰ্থসামাজিক আৰু ৰাজনৈতিক জীৱনত যথেষ্ট প্ৰভাৱ পেলাইছে, তথাপি তেওঁলোকৰ মাজত শৈক্ষিক অনগ্ৰহৰতা এটা ডাঙৰ সমস্যা হৈ ৰৈ গৈছে। কিন্তু বৰ্তমান সাক্ষৰতা অভিযানৰ অধীনত তেওঁবিলাকৰ উত্থানৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হৈছে। শিৱসাগৰ জিলাৰ আমগুৰি উন্নয়ন খণ্ডৰ বৰশিলা বাগানৰ জনগোষ্ঠীৰ নৃত্যগীতত সাক্ষৰতাৰ কথা আহি পৰাই এই দিশত হওয়া তেওঁলোকের জাগরণ আর চেতনার কথাই নিশ্চয়কৈ ব্যক্ত করে। আপনি আপনার বাগিচাখনত এই নিরক্ষর সকলক স্বাক্ষর করার কারণে কেন ধরনের ব্যবস্থা গ্রহণ করেছিল? মই চাহ শ্রমিক কল্যাণ বিষয় হিসাবে মই প্রথমতে তেওঁলোকক বুঝনি দিম যে আমি স্বাক্ষরতা অভিযানটো এনেকা উপর লেভেলের পর আমার ইয়ালে আইছে, এইখানে আমি লব লাগে আর এই ললে আমার কেনেকা সুবিধা হব এই বিষয়ে মই বিতংভাবে তেওঁলোকক বুঝাই দিম। আর আমার প্রত্যেক 28 তারিখে এখন মিটিং হয় আমার তাত বাগানত গোটেখিনি মানুষখিন লগত প্রেরকখিনি থাকে তেওঁলোকক লৈ। তারপর আমি 3 তারিখে ব্লক লেভেলত মিটিং এখন হয়, ব্লক লেভেলত মিটিংখিন এটেন্ড করো আর সেই মতে যেনেদরে ইনস্ট্রাকশন দিয়ে তেওঁলোকে সেই মতে গিয়ে বাগানত
বুঝাও তোমাকে। বাগিচা এলাকাত যখন নিরক্ষর আছে তখনের আপনার এডমিনিস্ট্রেশন যে সাইড আছে সেই সাইডট কিনা মানে অসুবিধা হয় নাকি? আসলে নিরক্ষর হওয়ার কারণে আমার অসুবিধা হয়েছিল। ধরো কিছু কথা বুঝি না পায়, মদ পান করে, মদ পান করার পিছত কাজিয়া পেশার করে, সেইখিনি আমারে ইফেক্ট করে। আলটিমেটলি রাতেপাই আমার বার্ডেন স্বরূপ হয়ে পড়ে। গতি সেই ফলের আমি এইটুক একটা বার্ডেন আগত বুলিয়ে ভাবছিল, আগতেই বার্ডেন আসছিল, এইটা একটা বার্ডেন নয় আমার, আমার কারণে এটা ভাল একটা ভাল ফল এটা পাইছে। এটা নিরক্ষর সকলে নিজে আগবাড়ি আইছে নাকি? এনেকুৱা ধরনের উদাহরণ আছে নাকি আপনার বাগিচাত? এতিয়া আহি এতিয়া কিন্তু আহিছে দরকার হলে মোক দিয়ে। আর তাত যেটা পাঠদান হয় কেতিয়া পাঠদান তো কেতিয়া করে? নিশা ছটার পিছত হয় জেনারেলি। আটাইতকৈ সুখৰ কথা এই যে নৃত্য গীতত দলপতি হওয়া প্রফুল্ল কালেন্দি চাহবাগানখনৰ নিৰক্ষৰসকলক শিকোৱাৰ গুৰুদায়িত্ব বহন কৰিছে। বিশেষকৈ শিকিবলৈ আগবাঢ়ি অহা যুৱতীসকলক তেওঁ শিক্ষাৰ মাজেৰেই দৰকাৰী ব্যৱহাৰিক জ্ঞান দিবলৈ চেষ্টা কৰিছে। বাগানখনত বৰ্তমান এক শৈক্ষিক পৰিৱেশ বিৰাজমান হোৱাত অসামাজিক ক্ৰিয়াৰ পৰিমাণ কমি আহিছে আৰু বনুৱা সমাজে যথেষ্ট সকাহ পাইছে। বা কেনেকে শোধন কৰিব লাগিব, কেনেকে ব্যৱহাৰ কৰিব লাগিব, নহয় জানো? আমি এটা নাদৰ পৰা পানী কলহত বা বাল্টিং আনি পোনে আৰু গিলাচে গিলাচে ডুবাই খোৱাটো আমাৰ অনুচিত। আপোনাৰ খণ্ডটোৰ অন্তৰ্গত এলেকাটোত বহুকেইখন বাগিচা আছে, চাহ বাগিচা আছে, আৰু এই চাহ বাগিচা এলেকাত আপুনি কেনেধৰণে আগবাঢ়িছে বাৰু? চাহ বাগিচা এলেকাত প্ৰধানকৈ আমি বাগানত একোখনকৈ কমিটি কৰি দিছোঁ। তাৰ মেনেজাৰ হৈছে চেয়াৰমেন আৰু ৱেলফেয়াৰ অফিচাৰ হৈছে তাৰ ছেক্ৰেটাৰী। আৰু মই ক'বলৈ পাই মানে অলপ সুখী হৈছোঁ যে আমাৰ যিকেইখন বাগান আছে তাৰ ৱেলফেয়াৰ অফিচাৰ কেইজন বৰ বেছ সক্ৰিয়। আৰু তেওঁলোকে আমাৰ যিখন মান্থলি মিটিং হয় 3 তাৰিখে তাতো তেওঁবিলাকে এটেণ্ড কৰে। এটেণ্ড কৰি তেওঁবিলাকে আমাক তেওঁলোকে কি কিখিনি অভাৱত ভুগিছে বা তেওঁলোকৰ কি অসুবিধা হৈছে সেইখিনি তেওঁবিলাকে আমাক মানে জনাই থাকে। তাৰ উপৰিও আমি জিলাৰ ফালৰ পৰা আমাক একোখন প্ৰগ্ৰেম মাজতে তৈয়াৰ কৰি দিছিলে। প্ৰত্যেক বাগানত আমাৰ একোখনকৈ সভা অনুষ্ঠিত হৈছিল, তেওঁলোকৰ স্থানীয় আমাৰ চাহ বনোৱাসকলক লৈ, মেনেজমেণ্টৰ মানুহ আছিলে, ৱেলফেয়াৰ অফিচাৰ আছিলে, আমাৰ ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰ আছিলে। আমি তাত প্ৰত্যেক বাগানে বাগানে আমাৰ মিটিং অনুষ্ঠিত হৈছিলে। আনকি জিলাৰ পৰা আমাৰ বিভিন্ন বিষয়াসকলকো তাত নিয়োগ কৰা হৈছিলে। আৰু তেতিয়া তেওঁলোকৰ যিখিনি অভাৱ অভিযোগ আৰু মিটিংবিলাকো আমি পাতিছিলোঁ ঠিক এনেকুৱা সময়ত, ধৰক বাগান ছুটি হৈছে তেনেকুৱা সময়ত আমি মিটিং পাতিছোঁ। নিৰক্ষৰ লোকসকল সমাজৰ বোজা নহয়, তেওঁলোক প্ৰতাৰিত হোৱাটো কোনেও নিবিচাৰে, কিন্তু কিবা মেৰপাকত তেওঁলোক সোমাই পৰে। এনে অৱস্থা দেখিলে আপোনাৰ কেনে ভাৱ হয় বাৰু? জীৱনযুদ্ধত হাৰ ভঙা কষ্ট কৰি যিসকল ব্যক্তিয়ে সংসাৰৰ দায়িত্ব পালন কৰে আৰু নিজৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ সপোন দেখে, তেওঁলোকে স্বাভাৱিকতে অশেষ যত্নেৰে আয়োজন কৰা যোজনাত উজুতি খাব নিবিচাৰে বা ঠগ প্ৰবঞ্চকৰ হাতত পৰিবও নিবিচাৰে। মৰিগাঁও জিলাৰ মৈৰাবাৰী অঞ্চলটো এক কৃষিপ্ৰধান ঠাই। তাতেই বাস কৰা আৰু কৃষিকাৰ্যৰ ওপৰত ভিত্তি কৰি জীৱন নিৰ্বাহ কৰা বহুতৰ মাজৰ এজন ব্যক্তি হ'ল মহম্মদ ৱাহেদ আলী। লিখা পঢ়া নজনাৰ কাৰণে তেওঁৰ নামৰ চৰকাৰী ধন তেওঁক মৃত বুলি কৈ আনে ভোগ কৰি আছে। প্রমাণ এটা আছিল কি সিহঁতে পাও যায় কি না ঠিক নাই। তো অফিসে মানে সিহঁতে কয় কেরানি ইন্টা করে আছে টাকা দি দেম আনি দিম। হ্যাঁ গেছ বিডিও কৈছে যে ইহঁতে বুড়া চেকটো কি করেছা
কয় আছে তোমার ভুল হয়েছে সেটা আমি আনি দিম। আন্ন মাস হয়ে গেছে, গেছি আনি দিম। কয় কিমান দিন হয় কলে সেইটো কলে এটা আমার বড় কথা তো না, কলে মই চেকটো লিখি পাঠাম, কলে সিহঁতে কিমান দিন পিছত পাঠায় কলে সেইটো মই কব নোৱাৰে। মরা নাই মরা বলি দরাত মরিগ গেছে, মরিগাতে কেরানি একটা দরাত লিখে দিছে ভিডিওর কাছে আপনি দিয়ে দিব, আপনি তো মরা নাই ইন্টারতে কে মরা বলে লিখে দিছে, তিহতে মানে কি ইন্টারে ডাকিছে, ডাকিলে কয় তুমি মরা বলে কই দিছ যে এই মাহটো মরি গল, তো এই মাহটো মরা নাই, কলে স্যার আমার তো ভুল হয়েছে আমি চেকটা আনি দিম। বিষয়টি জনাজাত হয়ে পড়াত দাঁতিয়ালবুড়ি পঞ্চায়েতের মুখ্য গণচেতনা কেন্দ্রের যুবসকলের উদ্যোগত আর জ্ঞান বিজ্ঞান সমিতির সহযোগত ওয়াহেদ আলিয়ে তেওঁর প্রাপ্যধন পুনের পাবলে লৈছে। আজি তেওঁর আক্ষেপ এয়ে যে লিখা পড়া জনা লোক হওয়া হলে তেওঁর এনে অবস্থা কেতিয়াও নহলেতেন। এতিয়া আমি চিঠি পত্ৰৰ নিয়মীয়া শিতানটো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি এই চিঠিখিনি আমি ৰাজ্যিক সম্পদ কেন্দ্ৰৰ পৰা সংগ্ৰহ কৰি আনিছোঁ, চিঠি বহুতেই আহিছে, তাৰে আমি আজি দুখন চিঠি লওঁ, দুখন চিঠিয়ে লওঁ। প্ৰথমখন আহিছে তিনিচুকীয়া জিলাৰ পৰা, বন্দনা বৰুৱাই লিখিছে, সাক্ষৰতা অভিযান আৰম্ভ কৰাৰ পাছত শিক্ষাৰ ক্ষেত্ৰত কিবা প্ৰভাৱ পৰিছে নেকি, যদি পৰিছে কেনেধৰণৰ? প্ৰশ্নটো খুব গুৰুত্বপূৰ্ণ। আমি দেখা পাইছোঁ যে সাক্ষৰতা অভিযান চলি থকা ঠাইবোৰত ইয়াৰ যথেষ্ট পৰিমাণৰ প্ৰভাৱ পৰিছে, আৰু আমি আগতে দেখা পাইছিলোঁ যে প্ৰাথমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলক বা শিশুসকলক বহু ক্ষেত্ৰত আমি নামভৰ্তি কৰাৰ সংখ্যাটো আমি খুব কম দেখা পাইছিলোঁ, কিন্তু এতিয়া দেখা পাইছোঁ যে প্ৰাথমিক বিদ্যালয়ত যথেষ্ট পৰিমাণে নামভৰ্তি হৈছে। আৰু আগৰ যি সমস্যা আছিলে যে বিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰীয়ে এৰা পৰে, সেই এৰা পৰা সংখ্যাটো এতিয়া যথেষ্ট পৰিমাণে কমিছে। ইয়াৰ এটা কাৰণ হ'ল আচলতে আজিকালি যিহেতু মহিলাসকল এই সাক্ষৰতা অভিযানৰ লগত জড়িত হৈ গৈছে, যে মহিলাসকলে বুজি পাইছে যে যদি পঢ়া শুনা নকৰে ভৱিষ্যতলৈ তেখেতৰ ল'ৰা ছোৱালীও একেই হ'ব, সেইটো কথাৰ কাৰণে আচলতে মহিলাসকলো আগবাঢ়ি আহিছে। আনকি কৃষকসকলো ইয়াৰ লগত জড়িত হৈছে বা তেওঁলোকে কেনেধৰণে খেতি বাতি কৰিব পাৰে সেই সম্পৰ্কেও তেওঁলোকে এই সাক্ষৰতা অভিযানৰ জৰিয়তে গম পাইছে। আৰু আনখন চিঠি কি আছিলে? আনখন আৰু এখন চিঠি আছে, ইয়াৰ একেটা প্ৰশ্নৰে দুজনে লিখিছে, এখন লিখিছে মঙলদৈৰ পৰা কৰুণাকান্ত শৰ্মা, আনখন লিখিছে নলবাৰী জিলাৰ পৰা দীপক মহন্ত। আত্মনিৰ্ভৰশীলতাৰ বাবে সাক্ষৰতা বাণীয়ে চলাই থকা সাক্ষৰতা অভিযানৰ দ্বাৰা আত্মনিৰ্ভৰশীল হোৱাৰ ক্ষেত্ৰত সাক্ষৰতা সমিতি বা স্বেচ্ছাসেৱী সংগঠনসমূহে কেনেধৰণৰ কাৰ্যসূচী লৈছে বাৰু? এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যে সাক্ষৰতা অভিযানটো চলাই নিওঁতে আমি কেনেধৰণে আত্মনিৰ্ভৰশীল হ'ব পাৰিম বা নিজে কেনেধৰণে আমি আমাৰ সমাজখনত আমি চলি থাকিব পাৰিম, নিজকে আগুৱাই নিয়াৰ কাৰণে আত্মনিৰ্ভৰশীল হ'ব লাগিব, আৰু তেতিয়াহে তেওঁ আন এটা কাম কৰাৰ কাৰণে প্ৰেৰণা পাব বা সুবিধা পাব। সেইকাৰণে আমি ইতিমধ্যে বহু ক্ষেত্ৰত বা বহু অসমৰ বিভিন্ন ঠাইত আমি প্ৰচেষ্টা গোট গঠন কৰিছোঁ, আৰু সেই প্ৰচেষ্টাৰ জৰিয়তেই বহুতেই ফাৰ্ম বা এনেকুৱা গৰু গাহৰি পুহিছে, আৰু মহিলাসকলেও ইয়াৰ লগত যথেষ্ট পৰিমাণে জড়িত হৈ ধূপ বনোৱা, তাৰপিছত তাঁতৰ শালত বেলেগ বেলেগ ধৰণৰ কাপোৰ বোৱা, এইটো কামত তেওঁলোকে আগভাগ লৈছে, তেওঁলোকে সেইবোৰ বিক্ৰী কৰিছে, আৰু বিক্ৰী কৰি পেলাই নিজেই আত্মনিৰ্ভৰশীল হোৱাৰ কাৰণে চিন্তা চৰ্চা কৰিছে। আৰু তাৰোপৰি যে আমাৰ ফিছাৰীৰ কাৰণে ধৰক মীন পালনৰ কাৰণেও প্ৰশিক্ষণ লৈছে বহুত অঞ্চলত, আমি সেইটোও দেখা পাইছোঁ। আৰু তাৰোপৰিও আৰু এটা কথা আমি দেখা পাইছোঁ যে পৰিৱেশৰ লগত তেওঁলোকে কেনেধৰণে মিলি থাকিব পাৰে বা সমাজখনক কেনেধৰণে তেওঁলোকে
চলাব পাৰে সেই ক্ষেত্ৰত যথেষ্ট পৰিমাণে তেওঁলোকে আত্মনিৰ্ভৰশীল হোৱা আমি এনেকুৱা ধৰণৰ আপোনালোকৰ যদি আৰু কিবা প্ৰশ্ন থাকে ৰাজ্যিক সম্পদ কেন্দ্ৰলৈ লিখিলে তাৰ যথাযথ উত্তৰ দিয়াটো সম্ভৱ হ'ব এতিয়ালৈ আমি চিঠিপত্ৰ শিতান্তি ইমানতে সামৰিছোঁ আজিলৈ সময়ো হৈ আহিল অহা খণ্ডত আপোনালোকে দেখিবলৈ পাব এগৰাকী 3 কোটি বছৰীয়া তিৰোতাৰ শিক্ষাৰ প্ৰতি থকা আগ্ৰহ ঢালিগাঁও মহিলা সমিতিৰ অভিপ্ৰায় সাক্ষৰতা অভিযানৰ বাবে বছৰটোৰ আঁচনি আৰু 2 হাত নোহোৱাৰ পিছতো কেনেকৈ এজনী ছোৱালীয়ে নিজে লিখাপঢ়া কৰাৰ উপৰিও আনক শিকাইছে অৱশ্যে আমাৰ নিয়মীয়া চিঠিপত্ৰ শিতান্তো থাকিবই আজিলৈ আমাৰ সময়ো হৈ আহিল পুনৰ লগ পোৱাৰ আশাৰে নমস্কাৰ প্ৰাণে প্ৰাণে এগুচি আশাৰে জুৰিব চাকী মুকুতিৰে বেৰি দি যাৱৰে নথব থাকি এখিলা পাত কৰমত হাঁহেৰে ডুবাহুতু চেতনাৰে পথাৰী ৰাখিমে জ্ঞানৰে মণি পোহ বিচাৰি